নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেলটিত আন এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাব লৈছোঁ এগ কাৰী, চিম্পল ৰেচিপি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আগলৈও মোৰ নতুন নতুন ভিডিঅ'বোৰ এইদৰে চাই থাকিব পাৰে। আহকচোন এতিয়া সহজ পদ্ধতিৰে বনোৱা কণী কাৰী ৰেচিপিটো আৰম্ভ কৰোঁ। কণীৰ কাৰী বনাবলৈ কণীখিনি বইল কৰি ল'ম। আলুখিনি ফালি লৈছোঁ, একেলগে কুকাৰত সিজাই ল'ম। এয়া কুকাৰত পানী দি লৈছোঁ, কণী আৰু আলু একেলগে বহাই দিছোঁ। কণীৰ কাৰী বনাবলৈ পিঁয়াজ জলকীয়া কাটি লৈছোঁ, আদা নহৰু বাকলি গুচাই লৈছোঁ, তেজপাত লৈছোঁ, সৰু সৰুকৈ বিলাহী কাটি লৈছোঁ। এয়া কণী আলু বইল কৰা হৈ গ'ল। এতিয়া আলুখিনি পিটিকি লৈছোঁ, কণীখিনিও ভাজি ল'ম। তেলখিনি গৰম হৈছে, এতিয়া কণীখিনি ইয়াত বহাই দিম, ফ্ৰাই কৰি ল'ম। বহাই দিছোঁ। নিমখ দি লৈছোঁ, ৰং গুড়াও দি ল'লোঁ, লগাই দিছোঁ। এয়া কণীখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া নমাই থ'ম। এতিয়া পিঁয়াজখিনি বহাই দিছোঁ জলকীয়াৰ লগত, তেজপাতটো দি লৈছোঁ। এয়া গোটা জিৰা এচামুচ দি লৈছোঁ, লৰাই দিছোঁ। এতিয়া পিচি অনা আদা নহৰুখিনি দি লৈছোঁ, ভাজি ল'ম একেলগে। এতিয়া সৰুকৈ কাটি লোৱা বিলাহীখিনি ভাজি ল'ম। বিলাহীখিনি দি ল'লোঁ, লৰাই দিছোঁ। নিমখ দি ল'লোঁ, ৰং গুড়াও দি ল'লোঁ, লৰাই দিছোঁ। লৰাই দিছোঁ, বিলাহীটো ভালকৈ ভাজি লৈ আলুখিনি দি দিম ইয়াত। বিলাহীৰ পানীটো কমিলে আলুখিনি ইয়াত দি দিম। এতিয়া আলুখিনি দি ল'ম বইল কৰা। লৰাই দিছোঁ আলুখিনি দি। এতিয়া অলপ সময় আলুখিনি এনেকৈ ভাজি ল'ম, তাৰপিছত ইয়াত পানী দি ল'ম। অলপ পানী দি লৈছোঁ। বইল কৰা আছে, বেছি সিজিব নালাগে, ঢাকনি লগাই থ'ম। এয়া মিট মছলা, গৰম মছলা একেলগে পানীত মিক্স কৰি ল'ম। পানীত মিক্স কৰি লৈছোঁ। এতিয়া চব্জিখিনি দি ল'ম। ইয়াত দি লৈছোঁ মিক্স কৰা মছলাখিনি, লৰাই দিছোঁ। এতিয়া ইয়াত কণীখিনি দি লৈছোঁ। লৰাই দিছোঁ। ইয়াত কণীৰ কাৰী হ'বই আৰু, এটা উতল আহিলে হৈ যাব। অলপ সময়ৰ পিছত নমাই থ'ব পৰা হ'ব। বেছি সময় নালাগে বইল কৰি ল'লে আলুটো।
আলুটো বইল কৰি লোৱাৰ পিছত বেছি সময় বনোৱাতে নালাগে, গৰম পানী দিলে সোনকালে হৈ যায়। এয়া কণী কাৰী হৈ গ'ল। এয়া কণী কাৰী নমাই থলোঁ, হৈ গ'ল। এয়া কণী কাৰী খাবলৈ ৰেডি। এয়া কণী কাৰী বনোৱা হৈ গ'ল, খাবলৈ ৰেডি। আপোনালোকেও এনেকৈ বনাই খাব পাৰে, বনাবলৈ অতি সহজ হয়।